Health and Finance Minister Himanta Biswa Sarma today lauded the centre, especially Union Petroleum Minister Dharmendra Pradhan for taking steps to boost the petroleum sector in Assam. Addressing party members during a meeting in Guwahati, Sarma said the BJP-led government is reversing the wrongs done by the previous Congress government led by Manmohan Singh is depriving Assam of Rs 8,000 crore from the sector. Sarma also added that the centre's push will increase production in the Numaligarh Refinery from the current 3 million metric tons to 9 million metric tons and even open up South Asian markets. অসমৰ ৰাইজে ধৰ্মেন্দ্ৰ প্ৰধান ডাঙৰিয়াক সদায় কৃতজ্ঞতাৰে সৈতে সোঁৱৰিব পৰৱৰ্তী সময়ত তেখেতৰ প্ৰচেষ্টাত আমি ডক্টৰ মনমোহন সিং ডাঙৰিয়া যেতিয়া ভাৰতৰ প্ৰধানমন্ত্ৰী আছিল তেখেতে আমাক মই ব্যক্তি হিচাপে তেখেতক শ্ৰদ্ধা কৰোঁ আৰু তেখেতৰ পৰ্বত সমান ব্যক্তিত্বত সমালোচনা কৰাৰ মোৰ হয়তো ইমানখিনি ক্ষমতাও নাই কিন্তু ৰাজ্যৰ বিত্তমন্ত্ৰী হিচাপে আমাৰ ৰাজ্যখনক তেখেতে প্ৰধানমন্ত্ৰী হোৱাৰ সময়ত এটা বিশেষ অন্যায় কৰি থৈ গৈছিল টার্গেটটো আমি নাছিলো টার্গেটটো গুজৰাটৰ মুখ্যমন্ত্ৰী নৰেন্দ্ৰ মোদী আছিলে কিন্তু নৰেন্দ্ৰ মোদী ডাঙৰিয়াৰ গুজৰাটৰ বিত্তীয় অৱস্থা বেয়া কৰিবলৈ যাওঁতে অসমৰো তাত বিস্তৰ ক্ষতি হৈছিলে অইল ৰয়েলটি আমি যেনেকে পাওঁ তার ফর্মুলাটো চেঞ্জ কৰি দিছিলে যাৰ ফলত আমাৰ ৰাজ্যখন 8000 কোটি টকাৰ পৰা বঞ্চিত হৈছিলে ধৰ্মেন্দ্ৰ প্ৰধান ডাঙৰিয়াৰ প্ৰচেষ্টাত নৰেন্দ্ৰ মোদী ডাঙৰিয়া অমিত শাহ ডাঙৰিয়াৰ সাহসী সিদ্ধান্তৰ বাবে সেই 8000 কোটি টকা এক টকাও নকটাকৈ ৰাজ্য চৰকাৰখনে এই বছৰ পাবলৈ সক্ষম হল আপোনালোকে জানে যে নুমলিগড় রিফাইনেরি যেতিয়া বিসিপিএলৰ পৰা ডিসইনভেষ্টমেণ্টৰ কথা হৈছিলে পেপাৰত পোৱাৰ লগে লগে ৰাতিপুৱাই মই প্ৰধানজীক ফোন কৰিছিলোঁ যে প্ৰধানজী এইটো সিদ্ধান্ত ৰাজ্যখনৰ কাৰণে ভাল নহ'ব সিদিনাখন ৰাতিপুৱাই তেতিয়া তেখেতে মোক কৈছিল যে হিমন্তজী মে কুচ কৰ ৰহা হোঁ আপ লোক ভি কৰিয়ে তেখেতৰ আপোনালোকে জানে যে দিল্লীত সিদ্ধান্ত এনেই নহয় আমি বহুত সময়ত ক্রেডিট লৈ থাকিব পাৰোঁ কিন্তু দিল্লীত সিদ্ধান্ত হোৱাৰ এটা নিজা পৰম্পৰা আছে আৰু ধৰ্মেন্দ্ৰ প্ৰধান ডাঙৰিয়াৰ ব্যক্তিগত প্ৰচেষ্টা অবিহনে নুমলিগড় কেতিয়াও পাব্লিক সেক্টৰত থাকিব নোৱাৰিলেহেঁতেন অমিত শাহ ডাঙৰিয়া আৰু মোদী ডাঙৰিয়াৰ বদন্যতাৰ কাৰণে সেয়া সম্ভৱ হ'ল আৰু আজি অইলৰে কোনোবা এটা পাব্লিক সেক্টৰ আণ্ডাৰটেকিঙে সেই নুমলিগড় ৰিফাইনেৰিটো ল'ব তাৰ ফলত আমাৰ ৰিফাইনেৰি সদায় পাব্লিক সেক্টৰ হৈ থাকিব প্ৰধানজী মেৰা এক বিনতি হে কংগ্ৰেছ চৰকাৰ কা সময় মে হামাৰা নুমলিগড় ৰিফাইনেৰি মে আসাম চৰকাৰ কা 26% হিচ্ছা থা লেকিন পতা নেহি কিয়ঁ কংগ্ৰেছ চৰকাৰ ও 16% বিচিপিএল কো সব দিয়া থা উসকা কারণ আজ হামারা হিসেদারি খালি 10% মে রে গিয়া হে মেরা আপকো বিনতি হে আভিনে আপকো 8000 কো রুপিয়া দিয়া থা ও পয়সা হাম আসাম কা ভবিষ্য কে লিয়ে সুরক্ষিত করনা চাহতা হুঁ হাম হামারা শেয়ার দুবারা খরিদনে কে লিয়ে হাম ইয়ে আপকো হাম বিনতি করতা হুঁ কি ইসকে লিয়ে যো 1800 কো রুপিয়া চাহিয়ে ও হাম ইনভেস্ট করেগা কৃপয়া হামারা শেয়ার আব হামকো দিলওয়া দিজিয়ে অর তব ক্যা হোগা নুমলিগড় মে হামারা 26% হিসা রহেগা অয়েল ইন্ডিয়া হো বাকি জো হো সব মিলনে কা বাদ ইয়ে হামারা হামেশা কি লে আমা হামারা সম্পদ কা হিসাব সে রহ যায়েগা কংগ্রেস নে জো হিসা হামারাই থা আসাম একর্ড কা বাদ 26% পতা নেই কিউ কংগ্রেস সরকার ও বেস দিয়া থা ও হামকো আপ কাইন্ডলি রিটার্ন কর দিজিয়ে আর উসকা আজকা দিন কা শেয়ার ভ্যালু দেনে কে লিয়ে হাম তৈয়ার হে Meanwhile, Sarma also took a dig at ASU General Secretary Lurin Jyoti Gogoi, saying that the student body leader should be aware of the state resources first. কালি পৰহি যেতিয়া আসুৰ সাধাৰণ সম্পাদক লুৰিন গগৈ ডাঙৰিয়াই অত্যন্ত বিনম্ৰতাৰে সৈতে কৈছো ডিব্ৰুগড়ত এটা ভাষণ দিছিলে যে অসমৰ সম্পদ আমি নিদিওঁ এতিয়া মই বিনম্ৰতাৰে সৈতে সুধিব খোজোঁ কোনটো সম্পদৰ কথা আমি ক'ম সম্পদ ক'ত
আজি আমি বহুতে নাজানো, বিশেষকৈ আমাৰ মানুহৰ মাজত ধাৰণা আছে যে বঙাইগাঁও ৰিফাইনেৰী আমি বাহিৰৰ পৰা অন্ধ্ৰপ্ৰদেশৰ পৰা তেল আনি আমি বঙাইগাঁও ৰিফাইনেৰী চলাওঁ, নুমলীগড় গুৱাহাটী ডিগবৈ আৰু বঙাইগাঁও ৰিফাইনেৰী চলাবৰ কাৰণে আমাৰ তেল নাই। আজিৰ দিনত ভাৰতত যিডাল লাইনৰ কাৰণে আমি আন্দোলন কৰিছিলোঁ, যে এসময়ত বাৰাউনীত পাইপলাইন যাবৰ কাৰণে আমি নাযাবৰ কাৰণে আন্দোলন কৰিছিলোঁ, সেই বাৰাউনীৰ পাইপলাইনডাল যাক অভিশাপ বুলি কোৱা হৈছিল সেইডাল আজি আমাৰ কাৰণে আশীৰ্বাদ। সেই বাৰাউনীৰ পৰা তেল আহে, যি লৈ যোৱা হৈছিল সেইটো দি তেল ঘূৰি আহে। আজিকালি এক ফুটাও তেল অসমৰ পৰা নাযায়, বাৰাউনীৰ সেই বিখ্যাত পাইপলাইন দি ৰাভা ক্ৰুড আহে আৰু বঙাইগাঁৱৰ ৰিফাইনেৰী চলে। এতিয়া নুমলীগড় ৰিফাইনেৰী ভাৰত চৰকাৰে আগবঢ়োৱা এক্সাইজ ডিউটি কনচেশ্যনৰ কাৰণেহে আমি প্ৰফিটত আছোঁ। আদাৰৱাইজ যিটো আমি কওঁ হাজাৰ হাজাৰ কোটি টকা নুমলীগড়ত লাভ কৰোঁ, এইটো নহয়। মোদী ডাঙৰীয়া আৰু ধৰ্মেন্দ্ৰ প্ৰধান ডাঙৰীয়াই নিয়ম কৰি থৈছে যে তাৰ যিটো আবকাৰী শুল্ক তাৰ 50% আমি দিব লাগে, 50% দিব নালাগে। বেচিকেলি নুমলীগড় ৰিফাইনেৰীৰ প্ৰফিট মানে ডেট এক্সাইজ ডিউটি কনচেশ্যন। কালি যদি কয় যে বেলেগ ৰিফাইনেৰীৰ দৰে পূৰা দিব লাগিব, নুমলীগড় প্ৰফিট উইল কাম ডাউন অনলি টু 100 crore। কেনেকৈ নুমলীগড় বাচিব? নুমলীগড়ৰ কেপাচিটি বাঢ়িব লাগিব, ফ্ৰম 3 million metric tons টু 9 million metric tons, তেতিয়াহে নুমলীগড় বাচিব। 6 million metric tons আমাৰ ক্ৰুড ক'ত আমি পাম? আমাৰতো তেল নাই, অইল আৰু ONGC তেল নাই। আছুৱে আজিৰ দিনটোত বুজি পোৱা উচিত যে আমি যদি অসমত 3 million metric tons ক্ৰুড অইল প্ৰডাকশ্যন কৰোঁ, প্ৰধান ডাঙৰীয়াই উৰিষ্যাৰ পাৰাদ্বীপৰ পৰা এতিয়া অসমক 6 million metric tons শোধন কৰিবৰ কাৰণে তেল আমাক পঠাই দিব। It may be mentioned that the Cabinet Committee on Economic Affairs had last year given its approval to the project for capacity expansion of Numaligarh Refinery to 9 million metric ton per annum. The Cabinet thus approved the setting up of crude oil pipeline from Paradip to Numaligarh and product pipeline from Numaligarh to Siliguri.